নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল বৰ্তমানে আপোনালোকে যিখিনি লোকেল কুকুৰা দেখিবলৈ পাইছে এই লোকেল কুকুৰাবোৰৰ বয়স হৈছে 70 দিন আৰু ৰাতিপুৱাৰ সময় আৰু এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে 70 নম্বৰ দিনাখনলৈকে এই লোকেল কুকুৰাবোৰে দানা কিমান খালে আৰু 70 দিনত ইহঁতৰ ওজন কিমান হয় সেই বিষয়ে এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। চাওক বন্ধু বান্ধৱীসকল বৰ্তমানে আমাৰ লগত প্ৰায় 270টা মান লোকেল কুকুৰা আছে আৰু এই 270টা লোকেল কুকুৰাই এতিয়ালৈ মানে 70 নম্বৰ দিনাখনলৈকে প্ৰায় 370 কেজি ষ্টাৰ্টাৰ দানা খালে। লোকেল কুকুৰাৰ কাৰণে যেটো ষ্টাৰ্টাৰ দানা আহে সেইটো আমি ইহঁতক খাবলৈ দি আছো আৰু 270টা লোকেল কুকুৰাই এতিয়ালৈ মানে 70 নম্বৰ দিনাখনলৈকে প্ৰায় 370 কেজি ষ্টাৰ্টাৰ দানা খালে আৰু ইয়াৰ উপৰিও কুকুৰাৰ দানাৰ খৰচ কম কৰিবৰ কাৰণে ইহঁতক আমি ধানো খাবলৈ দি আছো আৰু এই কুকুৰাবোৰে এতিয়ালৈ প্ৰায় 110 কেজি মান ধানো খালে আৰু এতিয়ালৈ আমি এই কুকুৰাবোৰক 3টা ভ্যাকচিন দিলো। 7 দিন বয়সত ইহঁতক আমি F1 ভ্যাকচিন দিছিলো যাক ৰাণীখেত ভ্যাকচিন বুলিও কোৱা হয়। 14 দিন বয়সত ইহঁতক আমি IBD ভ্যাকচিন দিছিলো আৰু 21 দিন বয়সত ইহঁতক আমি ৰাণীখেতৰ বুষ্টাৰ ড'জ দিছিলো আৰু ইয়াৰ উপৰিও ইহঁতক আমি মাজে মাজে ভিটামিন আৰু ক্যালসিয়াম খাবলৈ দি আছো আৰু এনেকৈ পোহপাল দিয়াৰ পাছত 70 দিনত ইহঁতৰ ওজন কিমান হয় সেইটো এতিয়া আমি আপোনালোকক দেখুৱাম। আমি 4টা কুকুৰা ধৰিম আৰু 4টা কুকুৰাক ওজন কৰি আপোনালোকক দেখুৱাম। আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে আমি 4টা কুকুৰা ধৰি ললো আৰু এতিয়া আমি ইহঁতক ওজন কৰিম। আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে 4টা লোকেল কুকুৰাৰ ওজন দেখুৱাইছে 2 কেজি 660 গ্ৰাম। 70 দিনত 4টা লোকেল কুকুৰাৰ ওজন দেখুৱাইছে 2 কেজি 660 গ্ৰাম। যদি 4টা লোকেল কুকুৰাৰ ওজন 2 কেজি 660 গ্ৰাম হয় তেনেহলে সেই হিচাপে গড় ওজন কিমান হ'ব 665 গ্ৰাম। মানে 70 দিনত এটা লোকেল কুকুৰাৰ ওজন কিমান আহিছে 665 গ্ৰাম। বন্ধু বান্ধৱীসকল এই লোকেল কুকুৰাবোৰক এতিয়ালৈ আমি যেনেকৈ চোৱাচিতা কৰিছোঁ যেনেকৈ দানা খাবলৈ দিছোঁ সেই হিচাপে ইহঁতৰ ওজন কেনেকুৱা হৈছে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি নিশ্চয় জনাব।